নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওক আজিৰ বাতৰি। যোৰহাট বিজ্ঞান কেন্দ্ৰ আৰু তাৰকা গৃহ প্ৰেক্ষাগৃহত এটি গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানেৰে 11 ফেব্ৰুৱাৰী দেওবাৰে অনুষ্ঠিত হৈ যায় জাজি হেমনাথ শৰ্মা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ক্ৰীড়া সংগীত নাটকৰ আজীৱন সাধক উমেশ চন্দ্ৰ ঠাকুৰৰ প্ৰয়াণৰ এবছৰ পূৰ্তি উপলক্ষে এখনি শ্ৰদ্ধাঞ্জলি সভা। চাওক আমাৰ এই বিশেষ প্ৰতিবেদনটি। যোৰহাট বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাগৃহ প্ৰেক্ষাগৃহত এটি গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানেৰে 11 ফেব্ৰুৱাৰী দেওবাৰে অনুষ্ঠিত হৈ যায় জাজি হেমনাথ শৰ্মা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ক্ৰীড়া সংগীত নাটকৰ আজীৱন সাধক উমেশ চন্দ্ৰ ঠাকুৰৰ প্ৰয়াণৰ এবছৰ পূৰ্তি উপলক্ষে এখনি শ্ৰদ্ধাঞ্জলি সভা। সদায় কৰিছিল আৰু পূজাৰ সময়ত তেতিয়াতো আৰু টিভি বা কিবা অইন চিনেমা হল চলো বেছি নাছিল, সেইকাৰণে পূজাৰ সময়ত এখন থিয়েটাৰ তেওঁলোকে ল'ৰাবোৰ গোট খাই থিয়েটাৰ এখন মানে নাট্য মন্দিৰত সদায় কৰিছিল। আৰু পৰাগধৰ চলিহাই যেতিয়া 4000 অসমখন তাত অনুষ্ঠিত কৰিছিলে তেতিয়া শিৱসাগৰৰ বহুতখিনি মানুহ তাত বহুত মানুহ আছিলে, তেওঁলোকে চবেই তাত মানে অকণ অকণ হ'লেও 1 মিনিট 2 মিনিট হ'লেও ওলাবলৈ এটা সুযোগ পাইছিলে, আমিও তাত তাত মানে তেওঁলোকৰ লগত আছিলোঁ। তাৰ উপৰিও মাখনৰ উমেশ ঠাকুৰৰ বিষয়ে আজি যিখিনি নিৰ্দিষ্ট বক্তাজনে ক'লে বহুত নজনা কথাও জানিলোঁ আৰু বহুত মানে মনত পৰি গৈছে। আৰু এই কাজল কাজল যে গানটো তেওঁ গাইছিল, সদায় আমাৰ ঘৰলৈ গ'লে আমি সদায় কমাখন গোৱাচোন এই গানটো, তেওঁ পৰ্টিকত বহি প্ৰায়ে এই গানটো গাইছিলে। উল্লেখযোগ্য যে দেওবাৰে জাজি হেমনাথ শৰ্মা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ক্ৰীড়া সংগীত নাটকৰ আজীৱন সাধক উমেশ চন্দ্ৰ ঠাকুৰৰ প্ৰয়াণৰ এবছৰ পূৰ্তি উপলক্ষে এখনি শ্ৰদ্ধাঞ্জলি সভাৰ আয়োজন কৰা হয়। উক্ত সভাতেই প্ৰয়াত ঠাকুৰদেৱৰ ভিন্ন বিষয়ৰ প্ৰবন্ধৰ সংকলন আৰু তেখেতৰ সোঁৱৰণি গ্ৰন্থ উমেশ চন্দ্ৰ ঠাকুৰলৈ শ্ৰদ্ধাঞ্জলি, তেখেতৰ নিৰ্বাচিত প্ৰবন্ধসহ উন্মোচিত কৰা হয়। উমেশ চন্দ্ৰ ঠাকুৰ, মই তেখেতৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰি মাননীয় সভাপতি ডাঙৰীয়া, সমুখ্যে জয়শ্ৰী চলিহা বাইদেউ যিগৰাকীক আমি ইয়াত লগ পাই অতিকে আনন্দ অনুভৱ কৰিছোঁ, নিত্যৰঞ্জন বৰঠাকুৰ যিজনৰ কথা কিছুদিনৰ আগতে অসম চৰকাৰে আগবঢ়োৱা শিল্পী বঁটা আৰু পেঞ্চনৰ তালিকাত আমি পাইছিলোঁ, আমাৰ নিজৰ ঠাইৰ এজনে পাইছিলে, গতিকে এটা ঔৎসুক্য আছিলে যে নিত্যৰঞ্জন বৰঠাকুৰ যোৰহাটৰ কোনজন মানুহ হ'ব পাৰে। তেখেতৰ সান্নিধ্য লাভ কৰি নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। সবিতা ঠাকুৰ বাইদেউ ইয়াত সমবেত বয়োজ্যেষ্ঠ, মোতকৈ বয়োজ্যেষ্ঠ বহুত আছে, মোৰ সমবয়সীয়াও আছে, মোতকৈ কনিষ্ঠও আছে, গুণী জ্ঞানী বিদ্বান আমন্ত্ৰিত ব্যক্তিসকল, ভালেকেইজনক যোৰহাটৰ অৱশ্যে চিনি পাইছোঁ, আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। যে মই এই যিটো দায়িত্ব মোক দিয়া হৈছে নিৰ্দিষ্ট বক্তা হিচাপে, মই তেখেতৰ জীৱনৰ আলোকপাত কিমান ভালকৈ কৰিব পাৰিম মোৰ নিজৰ সন্দেহ আছে, কিন্তু এটা কথা মই প্ৰথমে কৈ লোৱা উচিত বুলি ভাবিছোঁ, সেইটো হৈছে উমেশ চন্দ্ৰ ঠাকুৰ যিজন মানুহ সেইজন মানুহকেই মই ইয়াত দাঙি ধৰিব লাগিব। তেখেতক তাতকৈ বেছি মহীয়ানো কৰিব নোৱাৰিম আৰু তেখেতৰ থকাখিনি মই লঘুও কৰিব নোৱাৰিম, সেইটো কৰিলে তেখেতৰ প্ৰতি এটা অশ্ৰদ্ধা প্ৰদৰ্শন কৰা হ'ল। আমি মই কলেজত তেখেতৰ সান্নিধ্য পাইছিলোঁ 25 বছৰ, জাজি কলেজতে মই তেখেতৰ লগত 25 বছৰ কনিষ্ঠ সহকৰ্মী হিচাপে কাম কৰিছিলোঁ। তেখেতে জাজি কলেজত 1965 চনৰ পৰা কেতিয়াবা কথা মই কৈ লোৱা গ্ৰন্থখিনি উন্মোচন কৰে বিশিষ্ট সামাজিক আৰু সাংস্কৃতিক সেৱিকা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ দুৰহিতা
শ্রীযুক্ত জয়শ্রী সলিহাই আর সভাখনের সভাপতিত্ব করে জাজি হেমনাথ শর্মা মহাবিদ্যালয়ের অবসরপ্রাপ্ত উপাধ্যক্ষ শ্রীযুত ভবানী কুমার বড়ুয়াই। উৎপল দাসের এক বিশেষ প্রতিবেদন নিউজ নাও।